প্রভু শ্রীশ্রী বেদনা পদ্ম আদর আবির্ভাব মহোৎসব আজি যিহেতু দ্বিতীয় দিন আজি কেনে আচলতে বিশাল বনাগ্র বাৰবৰণীয়া যে সাংস্কৃতিক অনুষ্ঠানে সাংস্কৃতিক বিশাল শোভাযাত্ৰা প্ৰদান হৈ দিব বাকী কৰা হৈছে আৰু এনেদৰে দেখা গৈছে প্ৰভুজনাৰ আটাৰ যি এই জন্মোৎসৱে জন্মোৎসৱে তিনিদিনীয়া বিস্তৃত কাৰ্যক্ৰমৰ দিগবত ইয়াত আয়োজন কৰিছিল আজি এই বিশাল কাৰ্যসূচীৰ মাজে আমি আহিবলৈ চেষ্টা কৰিছোঁ আমাৰ লগত যিহেতু আছে অটোনমাছ কাউন্সিলৰ যিজন অধ্যক্ষ আমি তেওঁলোকে জানিব চেষ্টা কৰিম আজি ইয়াত অকল দেখনীয় নহয় আমাৰ সবৰে ভাল লাগিছে সেই অনুষ্ঠানটোত আহি মানে খুবেই ভাল লাগিছে ডিগবৈত আহি ফালে অকল ডিগবৈটো নিজেই মানে ভাল কিন্তু আজি ইয়াতে বিভিন্ন জাতি জনগোষ্ঠীয়ে আহিছে আমাৰ নবদলা পদ্মাতাৰ আবিৰ্ভাৱ এই দিৱসৰ লগত মানে সম্পৰ্ক ৰাখি ফালে গতিকে সবকে পালোঁ সবকে দেখিলোঁ আৰু সবে একত্ৰিত হৈ ফালে ইয়াত নিজৰ নিজৰ সংস্কৃতি প্ৰদৰ্শন কৰিছে এয়া খুব ভাল নিদৰ্শন তিনিদিনীয়া বিশাল কাৰ্যসূচী এই বিশাল কাৰ্যসূচী ইয়াত আয়োজন কৰা হৈছিল আৰু সত্ৰ নগৰীলৈ পৰিণত হৈছে আমাৰ লগত আছে প্ৰভু শ্ৰী জগন্নাথ দেৱ গোস্বামীদেৱ তেওঁৰ মুখে জানিব চেষ্টা কৰিম আমাৰ কাৰণে এটা ভাল খবৰ অকল অসমীয়া বুলি আমি সকলো জাতি জনগোষ্ঠীক লৈ শংকৰ মাধৱৰ যি আদৰ্শ দি থৈ গৈছিল সেই আদৰ্শ লৈ আমি অসমীয়া জাতি গতিকে আমি সকলোৱে যাতে বুকুত লৈ আগবাঢ়িব পাৰোঁ তাৰে এক পদক্ষেপ হয় নিশ্চয় আপোনালোক দেখা পাইছে আমাৰ কমলাবাৰীৰ সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামী প্ৰভু এই বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰাত তেওঁ অংশগ্ৰহণ কৰিছে লগতে আমাৰ বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া আছে আমাৰ লোকেল MLA সুৰেণ ফুকন ডাঙৰীয়া আছে আমাৰ অটোনমাস কাউন্সিল কেইবাটাও কাউন্সিলৰ চিফসকলো ইয়াত উপস্থিত আছে বহুত কেইজন বিশিষ্ট ব্যক্তি আজি এই বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে এই সভাজনক দায়িত্ব দিয়া হৈছিল আজি বাৰেৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰাত উপদোধন কৰিব মই অসমৰ বাহিৰত আছিলোঁ কিন্তু আমি জনাৰ্দন প্ৰভুৰ লগত এটা ভাল সম্পৰ্ক আছে তেওঁ সমাজৰ কাৰণে তেওঁ যিখিনি কাম কৰিছে নিশ্চয় এইটো প্ৰশংসা কৰিব লাগিব আজি যিটো আমাৰ 24টা সত্ৰ আমাৰ বদলা পদ্ম আটা প্ৰভুৱে নিৰ্মাণ কৰিছিল আৰু তাৰ অভিভাৱক জন্মদিন হিচাপে আজি ইয়াত পালন কৰা হৈছে আৰু সকলো জাতি জনগোষ্ঠীৰ মানুহ ইয়াত আজি অংশগ্ৰহণ কৰিছে মই সকলোক মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ দৃশ্য খুব সুন্দৰভাৱে সমগ্ৰ দিশবোৰে পৰিভ্ৰমণ কৰি এই যিটো আধ্যাত্মিক চিন্তাধাৰাৰে সত্ৰীয় সাংস্কৃতিক ধাৰাৰে ইয়াত এই শোভাযাত্ৰা বাহিৰ কৰা হৈছে আৰু আমাৰ লগত আছে স্থানীয় বিধায়ক আমি তেওঁৰ পৰাও জানিবলৈ চেষ্টা কৰিম কি ক'ব দাদা আজি শোভাযাত্ৰাৰ অংশ কেনেকুৱা লাগিছে হয় শ্ৰী শ্ৰী পদ্মা পদ্মাতাৰ আজি 478 সংখ্যক জন্ম জয়ন্তী ডিগবৈ কাৰ্মেল স্কুল খেলপথাৰত খুব সুন্দৰভাৱে আজি সমাপন কাৰ্যসূচী আজি এই অন্তিমটো কাৰ্যসূচীত ইতিমধ্যে বিভিন্ন অঞ্চলৰ পৰা বৃহৎ সংখ্যক সাংস্কৃতিক দল ইয়াত আহি উপস্থিত হৈছেহি আৰু ইয়াত আমাৰ অসম চৰকাৰৰ আজি আমাৰ মাননীয় অধ্যক্ষ বিশ্বজিৎ দৈমাৰী ডাঙৰীয়া আহি উপস্থিত হৈছেহি আৰু তেখেতে খুব সুন্দৰভাৱে বিভিন্ন জাতি জনগোষ্ঠীৰ যিখিনি পৰম্পৰাগতভাৱে ইয়াত আজি উপস্থিত তেখেতসকলৰ বিষয়ে সুন্দৰ একটা বক্তব্য ৰাখি এতিয়া ইতিমধ্যে সাংস্কৃতিক কাৰ্যসূচী ইয়াত মুকলি কৰিলে আৰু আমি আশা ৰাখিছোঁ আজি সমাপন কাৰ্যসূচী এই অনুষ্ঠানটি খুব সুন্দৰভাৱে সফল সমাপ্ত সামৰণি হ'ব আৰু ইতিমধ্যে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আহি উপস্থিত হৈছে ৰামেশ্বৰ তেলী ডাঙৰীয়া উপস্থিত হৈছেহি ইয়াৰ পৰৱৰ্তী সময়ত সন্ধিয়ালৈ আমাৰ জনপ্ৰিয় গায়ক পাপন মহন্ত ডাঙৰীয়া উপস্থিত হ'বই গতিকে খুব সুন্দৰভাৱে সফল সামৰণি হ'ব আৰু মই ডিগবৈ বিধায়ক হিচাপে গৌৰৱ অনুভৱ কৰিছোঁ ইমান মহাপুৰুষজনৰ 478 সংখ্যক পবিত্ৰ জন্ম জয়ন্তী ইয়াত উদযাপন কৰাৰ কাৰণে ইয়াত আৰু আমি সকলো ইয়াত সহযোগিতা আগবঢ়াম নিশ্চয় যিহেতু যদিও সম্ভৱ আমি কেমেৰা সহযোগী দেখাবলৈ অনুৰোধ কৰিছোঁ এই অনুষ্ঠানৰ যি কাৰ্যসূচী এই বিশাল Thank you.
आजी निशा तीनदिनिया विश्व कार्यसूची तलनगरी डिगत जी अनुषित होी बदला पद्म आटार और महोत्सव यह विश्व कार्यसूची और यह कार्यसूची जीतु सत्रनगर में परिणत हो।